হঠাৎ যেন লেহেমীয়া হৈ পৰিছে জুনমণি ৰাভাৰ তদন্ত প্ৰক্ৰিয়া। আমি বৰ্তমান উপস্থিত আছোঁ নগাঁৱৰ আৱৰ্ত ভৱনত। নগাঁও আৱৰ্ত ভৱন চি বি আইৰ অস্থায়ী কাৰ্যালয়লৈ ৰূপান্তৰিত হৈছে। আমি দেখুৱাইছোঁ এতিয়াও আৱৰ্ত ভৱনত চি বি আইৰ এটা দলে ইয়াত বাহৰ পাতি আছে। আজি পুৱাও গুৱাহাটীৰ পৰা টেকনিকেল টীমৰ সদস্য আহিছে আৰু চি বি আইৰ দলটোৱে বৰ্তমানো ইয়াত তদন্ত প্ৰক্ৰিয়া চলাই আছে। কিন্তু এটা কথা ক'ব লাগিব যে জুনমণি ৰাভাৰ তদন্ত প্ৰক্ৰিয়া যেন হঠাৎ লেহেমীয়া হৈ পৰিছে। আমি দেখিছিলোঁ যে পোন্ধৰ জুনত যেতিয়া চি বি আইৰ দলটো ইয়ালৈ আহিছিলে, যেতিয়া 16 তাৰিখৰ পৰা যেতিয়া তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, তেতিয়া এক নতুন আশাৰ সঞ্চাৰ ঘটিছিল যে চি বি আইৰ দলটোৱে যি তদন্ত প্ৰক্ৰিয়া সেই ক্ষিপ্ৰতাৰে কৰিব। জুনমণি ৰাভাৰ যিহেতু মাতৃৰো শেষ ভৰসা চি বি আই আছিলে যে চি বি আইৰ জৰিয়তে নিৰপেক্ষ তদন্ত কৰা হওক, কাৰণ যিহেতু জুনমণি ৰাভাৰ মৃত্যুৰ যি ঘটনা সেই ঘটনা যি ৰহস্যৰ সৃষ্টি হৈছিলে, হত্যা নে আত্মহত্যা নে দুৰ্ঘটনা, এই সমগ্ৰ বিষয়ত কিন্তু যিসকল লোকক সন্দেহ প্ৰকাশ কৰা হৈছিলে আটাইকেইগৰাকী লোক যিহেতু আৰক্ষীৰ বিষয়া আছিলে, গতিকে সেই তেওঁলোকক কিন্তু সেই তেওঁলোকৰ মই চি বি আইৰ দলটো দুগৰাকীমান বিষয়া হৈছে। আপোনালোক চি বি আইছেহে আপোনালোক মই দেখুৱাইছোঁ তেওঁলোকে যে সংবাদ মাধ্যমৰ পৰা সম্পূৰ্ণৰূপে তেওঁলোকে দূৰত অৱস্থান কৰিছে। মই দেখুৱাইছোঁ চি বি আইৰ দলৰ দুগৰাকী সদস্য ওলাই গৈছে ইয়াৰ পৰা। চি বি আইৰ এটা বৃহৎ দল আছে, এতিয়া 14 জনে এটা দলে ইয়াত তদন্ত প্ৰক্ৰিয়া চলাই আছে। কিন্তু যিটো আমি কথা কৈছোঁ যে জুনমণি ৰাভাৰ মাতৃৰ বা বিভিন্ন ধৰণৰ সকলো সৰ্বসাধাৰণ ৰাইজে বিচাৰিছিল যে আৰক্ষী চি আই ডিয়ে নহয় চি বি আইয়ে কৰক, আৰক্ষীয়ে নহয় চি আই ডিয়ে নহয় চি বি আইয়ে কৰক, কাৰণ যিহেতু চি আই ডিও অসম আৰক্ষীৰ এটা সংস্থা, গতিকে অসম আৰক্ষীৰ বিষয়াসকলৰ বিৰুদ্ধে ব্যৱস্থা নল'ব নেকি, তেনে মানুহৰ মাজত সন্দেহৰ বাতাবৰণ আছিলে। সেয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু চি বি আইক তদন্তৰ দায়িত্ব দিছিলে আৰু চি বি আইক তদন্তৰ দায়িত্ব দিয়াৰ পিছত চি বি আইৰ দলটোৱে নগাঁও যেতিয়া অস্থায়ী কাৰ্যালয় হিচাপে লৈছিলে নগাঁও আৱৰ্ত ভৱনত, সেই আৱৰ্ত ভৱনত কিন্তু তেওঁলোকে বিভিন্ন লোকক জেৰা কৰিছিলে। কিন্তু তাৰপিছত নগাঁৱৰ যি কেইবাগৰাকীও উচ্চপদস্থ বিষয়াক জেৰা কৰা নহ'ল, যিহেতু মনোজ ৰাজবংশীক জেৰা কৰা হ'ল, আভাজ্যোতি ৰাভাক জেৰা কৰা হ'ল, ৰাজা ৰিচালক জেৰা কৰা হ'ল, কিন্তু তাৰ বিপৰীতে যিসকল বিষয়া আছিলে ৰূপজ্যোতি কলিতা হওক, ত্ৰিদীপ কুম্পাং হওক, লীনা দোলে, তেওঁলোকক তলব কিয় কৰা নহ'ল, তেওঁলোকৰ পৰা কিয় সোধা পোছা কৰা নহ'ল, এই বিষয়সমূহে চি বি আইক যথেষ্ট ৰহস্য আৱৰ্তলৈ ঠেলি দিছে। এতিয়া আমি এটা কথা ক'ব লাগিব যে আজিও আমি দেখুৱাইছোঁ বৰ্তমান এই যিটো কোঠা, এই কোঠাটোত বৰ্তমানেও আৱৰ্ত ভৱনৰ এই যি টেকনিকেল যি টীমে ইয়াতে বাহৰ পাতি আছে, তেওঁলোকে ইয়াতে বিভিন্ন ধৰণৰ যি লখিমপুৰ সদৰ থানাই হওক বা নগাঁও মৰিকলং থানা, নগাঁও সদৰ থানা, এইসমূহ ঠাইৰ পৰা তেওঁলোকে হাৰ্ড ডিস্কৰ ডাটা সংগ্ৰহ কৰি তেওঁলোকে তদন্ত প্ৰক্ৰিয়া চলাইছে। কিন্তু তাৰ বিপৰীতে আজি প্ৰায় এসপ্তাহ হৈ গ'ল, এসপ্তাহ ধৰি তেওঁলোকে মাত্ৰ টেকনিকেল এভিডেন্সৰ ওপৰতে কাম কৰিছে। তেওঁলোকে কিন্তু কোনো লোকক জেৰা কৰা নাই বা অন্য কোনো বিষয় তেওঁলোকে তদন্তৰ আওতালৈ অনা নাই, যাক লৈ কিছু প্ৰশ্নৰ সৃষ্টি হৈছে সামাজিক মাধ্যমত যে চি বি আইৰ তদন্ত লেহেমীয়া কিয় হৈ পৰিছে, চি বি আইয়ে কিয় বৰ্তমান কিয় অভিযান স্তব্ধ কৰি ৰাখিছে, চি বি আই কেৱল টেকনিকেল এভিডেন্সৰ ওপৰতে কিয় গুৰুত্ব দিছে আৰু বাকী যিসমূহ ঠাইত তেওঁলোকে অভিযান চলাব লাগিছিলে বা সেইসমূহ ঠাইত তেওঁলোকে কিয় অভিযান চলোৱা নাই, এই বিষয়সমূহে বিভিন্ন ধৰণৰ প্ৰশ্নৰ সৃষ্টি কৰিছে। আমি বৰ্তমান নগাঁও আৱৰ্ত ভৱনৰ পৰা দেখুৱাই আছোঁ, আজিও টেকনিকেল টীমৰ কেইবাগৰাকীও সদস্য আহি পেলাই নগাঁৱৰ আৱৰ্ত ভৱনত আহি উপস্থিত হৈছেহি। আজিও নগাঁৱৰ আৱৰ্ত ভৱনত চি বি আইৰ দলটোৱে তদন্ত প্ৰক্ৰিয়া চলাই আছে। কিন্তু ৰাইজে বিচাৰিছে ক্ষিপ্ৰতাৰে তদন্ত হওক, সোনকালে জুনমণি ৰাভাৰ মৃত্যুৰ যি ৰহস্য সেয়া ভেদ হওক, এয়া হত্যা আছিল নে আত্মহত্যা আছিল নে দুৰ্ঘটনা আছিলে, সেই সকলো বিষয় স্পষ্ট হওক, জুনমণি ৰাভাৰ মাতৃয়ে ন্যায় পাওক, অসম আৰক্ষীৰ যিসকল বিষয়াৰ গাত চেকা লাগিছে যদি তেওঁলোক নিৰপৰাধী, তেওঁলোকৰো তদন্ত হওক, তেওঁলোকৰ বিষয়ে কথা বতৰা হওক, আৰু জুনমণি ৰাভাক মৃত্যুৰ পিছত যি এক বিষয় যি পোহৰলৈ আহিছিলে বা তেওঁৰ মাতৃয়ে যি কৈছিল যে উৎকোচ লোৱাৰ কথা কোৱা হৈছে বা যি ধৰণৰ যিমানসমূহ অভিযোগ উত্থাপন হৈছে সেই অভিযোগসমূহৰ বিচাৰ হওক, জুনমণি ৰাভাক সঁচাকৈ অপৰাধী আছিল নে নিৰপৰাধী আছিল, জুনমণি ৰাভাক কিয় মৃত্যুৰ সাৱটি ল'ব লগা হ'ল, এই বিষয়সমূহ কিন্তু পৰিষ্কাৰ হোৱাটো সকলোৱে বিচাৰিছে।